এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। ডিভৰ্স ফাইল কৰাৰ পূৰ্বে এতিয়াৰ পৰা কিছুমান নিয়ম মানি চলিব লাগিব আপুনি। বিবাহ বিচ্ছেদ কৰাৰ পূৰ্বে পতি পত্নী একেলগে থাকিব লাগিব। প্ৰায় 30 দিন পূৰ্বে একেলগে থাকিব লাগিব পতি আৰু পত্নী। পুনৰ জনাইছো, বিবাহ বিচ্ছেদৰ পূৰ্বে একেলগে থাকিব লাগিব পতি পত্নী। স্বামী আৰু পত্নীয়ে বিচ্ছেদৰ 30 দিন পূৰ্বে একেলগে থকাটো বাধ্যতামূলক কৰা হৈছে। বৰ্ধিত বিবাহ বিচ্ছেদ হ্ৰাস কৰাৰ বাবে এই পদক্ষেপ হাতত লৈছে। দুয়োকে বিবাহিত জীৱন বিচাৰ কৰাৰ অন্তিমবাৰৰ সুযোগ দিয়া হয়। এই সময়ছোৱাক কুল অফ পিৰিয়ড ৰূপে অভিহিত কৰা হৈছে। 30 দিনীয়া কুল অফ পিৰিয়ড অতিক্ৰম কৰাৰ পিছতহে বিবাহ বিচ্ছেদ কৰিব পাৰিব। চীন চৰকাৰৰ এই নতুন আইনৰ একাংশই তীব্ৰ বিৰোধিতা কৰিছে। আমি আমাৰ ইচ্ছামতে বিবাহ বিচ্ছেদো কৰিব নোৱাৰোঁ, একান্তই ব্যক্তিগত বিষয়ক লৈ চৰকাৰে হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন হৈছে। আমি পুনৰ জনাইছো, চীন চৰকাৰৰ এই নতুন আইনক লৈ একাংশই তীব্ৰ বিৰোধিতা কৰিছে, যিহেতু চীন চৰকাৰে এটা নতুন নিয়ম বান্ধি দিছে। ডিভৰ্চ ফাইল কৰাৰ পূৰ্বে কিছুমান নিয়ম মানি চলিব লাগিব পতি পত্নীয়ে। বিবাহ বিচ্ছেদৰ পূৰ্বে একেলগে থাকিব লাগিব, অতি কমেও 30 দিন পূৰ্বে একেলগে থকাটো বাধ্যতামূলক কৰা হৈছে। বৰ্ধিত বিবাহ বিচ্ছেদ হ্ৰাস কৰাৰ বাবে এই পদক্ষেপ হাতত লৈছে চীন চৰকাৰে। দুয়োকে বিবাহিত জীৱন বিচাৰ কৰাৰ অন্তিমবাৰৰ সুযোগ দিয়া হয় আৰু এই সময়ছোৱাক কুল অফ পিৰিয়ড ৰূপে অভিহিত কৰা হৈছে। 30 দিনীয়া কুল অফ পিৰিয়ড অতিক্ৰম কৰাৰ পিছতহে বিবাহ বিচ্ছেদ কৰিব পাৰিব। চীন চৰকাৰৰ এই নতুন আইনক একাংশই তীব্ৰ বিৰোধিতা কৰিছে। তেওঁলোকে মন্তব্য কৰিছে যে আমি আমাৰ ইচ্ছামতে বিবাহ বিচ্ছেদো কৰিব নোৱাৰোঁ, একান্তই ব্যক্তিগত বিষয়ক লৈ চৰকাৰে হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন হৈছে। বৰ্ধিত বিবাহ বিচ্ছেদ হ্ৰাস কৰাৰ বাবেই চীন চৰকাৰে এই নতুন নিয়ম বান্ধি দিছে, কিন্তু ইয়াক একাংশই বিৰোধিতা কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে আমি জনাইছোঁ যে 30 দিনীয়া কুল অফ পিৰিয়ড অতিক্ৰম কৰাৰ পিছত বিবাহ বিচ্ছেদ কৰিব পাৰিব। স্বামী আৰু পত্নীয়ে বিচ্ছেদৰ 30 দিন পূৰ্বে একেলগে থাকিব লাগিব। বৰ্ধিত বিবাহ বিচ্ছেদ হ্ৰাস কৰাৰ বাবে চীন চৰকাৰে এই নতুন নিয়ম বান্ধি দিছে। ইফালে চীন চৰকাৰে এই নতুন আইনক একাংশই তীব্ৰ বিৰোধিতা কৰিছে। তেওঁলোকে মন্তব্য কৰিছে যে আমি আমাৰ ইচ্ছামতে বিবাহ বিচ্ছেদো কৰিব নোৱাৰোঁ, একান্তই ব্যক্তিগত বিষয়ক লৈ চৰকাৰে হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন হৈছে।